বিতা পুত্ৰ আগবঢ়াইছে সিন্থল কনফিডেন্স প্লাছ। জেঠাই, আপুনি ধৈর্য ধরকচোন, কষ্ট পাইছে নাকি বেশি? জেঠাই, আজি প্রায় তিনদিনমান ধরে 9 বজাত মোলৈ এটা ফোন আহে। আজিও যদি ফোনটো আহে মই কিন্তু পুলিশত কমপ্লেইন কৰিম। হা, কথা ইমান দূৰ আগবাঢ়ি গ'ল না? ব্যৱসায় কৰিবলৈ তোমাৰ পৰা 5 লাখ বিচাৰিছিল, সেয়াতো দিবলৈ মাটি নহ'লাই এতিয়া 5,000কে দিয়া। কেতিয়াবা সুযোগ সুবিধা মিলিলে মই ঘূৰাই দিম। আপুনি দিম বুলি নকয় কিয়? সি 5,000 টকাহে খুজিছে। এই লেঠাটো ইমানতে শেষ হয় যদি মোৰ 5,000 টকা দিয়াত কোনো আপত্তি নাই। দাদাই বাকচটো খুলিলে, চাচোন চা ভালকে চা। ইয়াত দেখোন বেছি বস্তু নাই। মই প্ৰথম দিনাখনেই গম পাইছিলো, বিশেষ গধুৰ নাছিল নহয়। কি খোল খালে বাকচটো চাও চাও। ও, এই দুযোৰ দেখোন নতুন কাপোৰ। আচৰিত কথা, এই নতুন কাপোৰ দুযোৰ লৈ মানুহগৰাকীয়ে বা কিয় ঘূৰি ফুৰিছিল? দাদা, এইটো কি? অ, এইবোৰ দেখোন বেংকৰ ফিক্সড ডিপজিটৰ কাগজ। ফিক্সড ডিপজিটৰ কাগজ? এৰা, অ, তোমালোকে ইয়াত কি কৰি আছা? আৰু এইবোৰ কি? বিবেকে মানুহগৰাকীৰ বাকচটো এই মাত্ৰ খুলিলে, তাতেই এইবোৰ ওলাইছে। ফিক্সড ডিপজিটৰ কাগজো ওলাইছে দেউতা। ফিক্সড ডিপজিট কিমান টকাৰ বিবেক? গোটেইকেইখন মিলি 20 লাখ টকা হ'ব। কি ক'লি, 20 লাখ টকা? ইমানখিনি টকা মানুহগৰাকীৰ লগত আছিল নে? কি নামত আছিল? বনলতা ভূঞা। বনলতা ভূঞা, ভালেই হ'ল। মানুহগৰাকীৰ নাম আৰু বেংক দুটাৰ নাম পালি যেতিয়া কিবা এটা ৰাস্তা ওলাব। অন্ততঃ তই মানুহগৰাকীৰ ঠিকনাটো উলিয়াব পাৰিবি। দেউতা, সেইটো যে মানুহগৰাকীৰ নাম তুমি কেনেকৈ গম পালা? আৰু মানুহগৰাকী ইমান টকা থাকিব পাৰে নেকি? মোৰ মুঠেৰে 20 লাখ টকা থকা মানুহ এগৰাকী এইদৰে ৰাস্তাত থাকিব লগা নহয়, আৰু এইদৰে অকলশৰীয়া আৰু অসহায় হৈ মৰিব লগাও নহয়। মোৰ মনতো সেইকেইটা প্ৰশ্নই খেলাই আছে মা। ইমানবোৰ টকা কাৰ হ'ব পাৰে? আৰু মানুহগৰাকীয়ে বা ক'ত পালে? কেনেবাকৈ যদি এইখিনি টকা মানুহগৰাকীৰে হয় তেন্তে নমিনী বা কোন হয়? কথাটো কিন্তু চিন্তা কৰিবলগীয়া। অকল সেই নহয়, গণ্ডগুলীয়াও। যদি সেই মৃত মহিলাগৰাকী সঁচাকৈয়ে বনলতা ভূঞা নহয়, তেতিয়া দেখিবা জীৱন্ত বনলতা ভূঞা এগৰাকী আহি আমাৰ ঘৰত উপস্থিত হ'বহি। তেতিয়া আকৌ এটা জঞ্জাল আহি পৰিব। দেউতাৰে কথাটো মিছা কোৱা নাই বিবেক, এনেই হ'লে কথা নাছিল। এতিয়া ইমানখিনি টকা পোৱাৰ পিছত ঘটনাই বা আকৌ কোনপিনে গতি লয়? মা, সেইবোৰ কথা মই এতিয়া ভবাই নাই। আগতে ক্লাবত মানুহগৰাকীৰ শ্ৰাদ্ধটো পাতি লওঁ। শ্ৰাদ্ধটো তই বাৰু বাহিৰে বাহিৰে পাতিব খুজিছ, যেতিয়া পাতি পেলা। অন্ততঃ মানুহগৰাকীৰ আত্মাটোৱে মুক্তি পাব, আৰু বাকচত থকা নতুন কাপোৰখিনি শ্ৰাদ্ধতে দি দিবি। তই যি কৰিব খুজিছ কৰি থাক, মই বাধা দিবলৈ নাযাওঁ। আৰু মই বাধা দিলেও তই যে মানিবি সেইটো মোৰ মনে নকয়। দেউতা, তুমি ঠিকেই কৈছা। মই কথাবোৰ মানি লওঁ বা নলওঁ, তুমি তোমাৰ কথাখিনি ক'ব পাৰা। মইতো নুশুনো বুলি কোৱা নাই। মোৰ মতে তই এই গোটেই ঘটনাটো পুলিচক জনাই দিয়াটো ভাল। তেওঁলোকৰ কাম আচল সত্যটো বিচাৰি উলিওৱা। আমিনো মিছাতে টেনচন লৈ কি লাভ আছে? মহিলাগৰাকীক তই চিকিৎসা কৰিবি, সৎকাৰ কৰিলি, এতিয়া তই শ্ৰাদ্ধও পাতিবি, তোৰ ইচ্ছা তই পূৰণ কৰিবি, বাছ হৈ গ'ল। এতিয়া পুলিচক কেছটো চমজাই দে। দেউতা, মই আগতে কৈছিলোঁ পুলিচৰ ওচৰলৈ যোৱা মানে ডাঙৰ জঞ্জালত সোমোৱা। তেওঁলোকে লকাপথ সোমোৱাৰ ভয় দেখুৱাই আমাৰ পৰা টকা বিচাৰিব। কিন্তু এতিয়া কথাবোৰ সলনি হৈছে, মানে পৰিস্থিতি পৰিৱৰ্তন হ'ল। তই কি পৰিৱৰ্তনৰ কথা কৈছো? মই শুনিবলৈ পাইছোঁ থানাৰ ওচিজনৰ লগত বোলে তোমাৰ বন্ধুত্ব সম্পৰ্ক গঢ়ি উঠিছে, গতিকে তেখেতে আমাৰ অপকাৰ কেতিয়াও নকৰে, সেইটো মই জানো।
কারণ পুলিশে যেতে কারবার পক্ষ লয় তাক যিকোনো প্রকারে সহায় করবই। তই কথাখিনি যি ভাবত নক কিয়, মই কওঁ অসি বৰুৱা মানুহজন ভাল। মই এইকেইদিন তেখেতৰ সৈতে কথা পাতিয়ে গম পাইছোঁ তেওঁ আন পুলিচ অফিচাৰৰ দৰে নহয়। গতিকে তই এটা কাম কৰিব লাগিব, থানালৈ গৈ তেখেতৰ ওচৰত স্বীকাৰোক্তি দিব লাগিব নেকি? সেয়া, তই মোৰ প্ৰতিটো কথাকে অন্য ধৰণে কিয় ল বাৰু? তেন্তে কি কৰিব লাগে কোৱা। তই ফিক্সড ডিপজিট কেইখনৰ ফটোকপি এটা মোৰ হাতত দিবি, মই যি কৰিব লাগে কৰিম। শ্ৰাদ্ধটো গৈ লওক নেকি? তিনি চাৰিদিন আকৌ কিয় ৰ'ব লাগে? কাইলৈকে দিলে তোৰ কি অসুবিধা হয়? ঠিক আছে বাৰু দিয়া। জোনাকী, এই কাগজ পত্ৰখিনি ফাইলত ভৰাই চুটকেছটো ইয়াতে থবি, আৰু তোমাৰ প্ৰয়োজন হ'লে তাৰ পৰা আনি ফটোকপি কৰি ল'বা, হ'বনে? ঠিক আছে, হ'ব দে। মা, মই শ্ৰাদ্ধৰ কামত অলপ ওলাই যাওঁ, ফোনটো দেচোন। তই ভালকৈ থবি। থম দে। জোনাকী, এইখিনি ভালকৈ সুমাই থ, ভগৱানে সমস্যাবোৰ সমাধা কৰিলেই হয়। হেৰা, খবৰ এটা আছে নহয়। সদায় তুমি খবৰেই দিয়া, কিন্তু ভাল খবৰ এটা মোক কোনো দিনেই দিব পৰা। আজি আনিছো নহয় এটা শুভ সংবাদ তোমালৈ। পোনে পোনে কোৱা, থানালৈ গৈছিলা যদি অচি গগৈ কি কলে তাকে কোৱা। অৱশেষত বনলতা বৌৰ সন্ধান ওলাল। সঁচা? বুঢ়ীক ক'ত বিচাৰি পালে? গুৱাহাটী, তাৰ পুলিচৰ পৰা মেছেজ আহিছে। তেন্তে ৰৈ থাকিব নালাগে, বেগেতে গগৈয়ে পুলিচ পঠাই বুঢ়ীক অনাৰ ব্যৱস্থা কৰিব লাগে। তুমি কথাটো গগৈ ক'ব লাগিছিল। ৰাম, কেনেকে কওঁ, কথাবোৰ তুমি ভবাৰ দৰে নহয় নহয়। এই থোৱাহে, তোমাৰ কথাৰে একদম মাৰিটং জগত, কামত কিন্তু একেবাৰে ভিজা মেকুৰী। এতিয়া দেখিছো ময়ে থানালৈ যাব লাগিব নেকি? তুমি থানালৈ গ'লেও একো নহ'ব, বুজিছা? এনেকে একো নহ'ব বুলি নক'বা, এই মাটি বাৰী সা সম্পত্তি চব মোৰ কাৰণে, তুমি একো কৰিব নোৱাৰিলা, নহলে ককায়েৰ লগত এজমালি হৈয়ে থাকিব লাগিলহেঁতেন। ৰাম, কথাটো শুনাচোন। তোমাৰ কথা মই শুনাতকে তুমি মোৰ কথা শুনা। এতিয়াই আকৌ থানালৈ যোৱা, গুৱাহাটীলৈ গৈ যেনে তেনে বুৰিকণাৰ ব্যৱস্থা কৰা। এইবাৰ ডিঙিত টিপা মাৰি হলেও বুৰিক দলিলত চহী কৰাবই লাগিব। টকা তোমাৰ ওচৰত নাই যদি মোৰ পৰা লৈ যোৱা, গগৈয়েতো কামটো এনেই কৰি নিদিয়ে। প্ৰথমতে 2,000 মান টকা ধৰাই দিবা, পিছত দেখা যাওক যি হয়। এই, তুমি মোৰ কথাবোৰ ভালকৈ নুশুনাকৈ এইবোৰ কি বকিবলৈ ধৰিছা হা? বনলতা বৌৰ ডেনপৰিটো আহি পালে খৰচ আমাৰহে বাঢ়িব। তুমি এবাৰ ভাবি চোৱাচোন, শ্ৰাদ্ধ, সকাম, নিকাম, নিয়ম নীতি এইবোৰ কৰোঁতে আমাৰ কিমান খৰচ বাঢ়িব। কি ক'লা? ডেড বডি? তাৰ মানে? অঁ, বনলতা বৌ গুৱাহাটীৰ এখন হস্পিটেলত ঢুকাল। গুৱাহাটীৰ পৰা খবৰটো আমাৰ বিশ্বনাথ থানালৈ আহিছে, আৰু আজিকালিৰ ভিতৰত তাৰ বিতং ৰিপৰ্টটো আহিব। আপুনি? নমস্কাৰ, আচলতে মই আপোনাক লগ পাবলৈ আহিলোঁ। মোক? মোক লগ পাবলৈ আহিলে? কওকচোন। মই মোৰ কাম কিন্তু কৰি আহিলোঁ, বাকী যি কাম আছে তোৰ। মোৰ ভাগৰ যিখিনি কাম আছে সেইখিনিৰ কাৰণে তই চিন্তাই নকৰিবি। পুৰোহিতজন কনফাৰ্ম হ'লনে? তই একেটা কথাকে তিনিবাৰ সুধিলি, গম পাওঁনে? নহয় অ', শ্ৰাদ্ধৰ মেইন কেৰেক্টাৰ তেখেতেই নহয় জানো? তেখেত কাইলৈ ৰাতিপুৱা আহি পাব, লগতে হেল্পাৰ এজনো লৈ আহিব। অঁ, তেখেতে আৰু এটা কথা কৈছে। কি কথা? তই হেনো শ্ৰাদ্ধত ধুতি পিন্ধিবই লাগিব, নহ'লে হেনো তেখেতে ইমান কম্প্ৰমাইজ কৰি শ্ৰাদ্ধ পাতিব নোৱাৰে। এইটো ডাঙৰ কথাই হ'ল, বুজিছানে? ইফালে ঘৰত ভণ্টিও মোক পেংলাই কৰিয়ে আছে, মই বোলে ধুতি পিন্ধিবই লাগিব। কি যে কৰোঁ নহয়, হ'ব আৰু দে, দেহুজনে ক'লে যেতিয়া কিবা এটাতো কৰিবই লাগিব। মই তেওঁ দিয়া লিষ্টমতে শ্ৰাদ্ধৰ গোটেইখিনি বস্তু শৰ্মাৰ দোকানৰ পৰা কাৰ্টুন এটাত আনি ক্লাবৰ ভিতৰতে থৈছোঁ। আৰু প্ৰসাদ আৰু ফল মূলখিনি? সেইখিনিও আনিছোঁ, প্ৰসাদৰ বুট মগুখিনি মই মোৰ ঘৰতে থৈ দিছোঁ। ভালে কৰিছ দে, সেইখিনিতো আগদিনাখনেই দিয়াব লাগিব। অঁ, কথাটো পাহৰি আছিলোঁ, মায়ে কৈছে প্ৰসাদৰ বুট মগুখিনি প্ৰথমতে ধুব লাগিব, তাৰপিছতহে দিয়াব লাগিব। অঁ, আৰু শ্ৰাদ্ধলৈ মাও আহিব, গতিকে মায়ে আহোঁতে বস্তুখিনি লৈ আহিব। জেঠাই আহিব নেকি? তেনেহ'লে শ্ৰাদ্ধ ভালেই হ'ব, বুজিছানে? আমাৰ ভণ্টিও কিন্তু বৰ আগ্ৰহী, তাই বোলে ৰাতিপুৱাই মোৰ লগতে ফুল তুলসী লৈ আহিব।
মা কেতিয়াহে নাজানো, দেউতাৰ লেঠাখিনি মাৰি চাগে এটা সময়ত ওলাবহি। ময়ো ক্লাবৰ সকলোকে খবৰটো দিছোঁ, ত্ৰিদীপৰ বাহিৰে আটাইকেইজনে আহিব। ত্ৰিদীপৰ আকৌ কি হ'ল, সি কিয় নাহে? সি আজি কিবা অফিচৰ কামত লখিমপুৰ যাব লগা হ'ল। তেন্তেতো উপায় নাই, ঐ এতিয়া যাওঁ বল, মানুহখিনি খোৱাৰো ব্যৱস্থা কৰিব লাগিব নহয়, সেইটো মেনেজ কৰি আহোঁ। বল বল বল। হেৰি দত্ত, আপোনাৰ ঘৰখনৰ অথন্তৰ আঁতৰাবলৈ মই দেখোন ব্যৱস্থা কৰিছোঁৱেই। আপোনাৰ পৰা মই এফ ডি কেইখনৰ ফটোকপি পোৱাৰ পিছত একশ্যন লৈছোঁ। এই দেখোন কেছটো আচলতে বিশ্বনাথ চাৰিআলিৰ, মিচিং কেছটো বিশ্বনাথ থানাই আমালৈ পঠিয়াইছিল। আমাৰ ফাইলতে কেছটো পৰি থাকে। মই কথাটো বুজি পোৱা নাই, বিশ্বনাথ থানাই মিচিং ডায়েৰী পঠাইছিল? হেৰি শুনক দত্ত, আচলতে কি জানে, এনেকুৱা মিচিং ডায়েৰী প্ৰতিদিনে বিভিন্ন থানাৰ পৰা আমালৈ আহি থাকে। কিমান চাবহে, আচলতে এইবোৰ ইনকুৱেৰি কৰিবলৈ আমাৰ লগত ফোর্স কম, আৰু যিখিনি ফোর্স আছে সেইখিনি ভি আই পিৰ ছিকিউৰিটি, চোৰ ডকাইতৰ পিছত দূৰতেই যায়। গতিকে এনেকুৱা কেছবোৰ ফাইলতে পৰি থাকে। তাৰমানে আমাৰ ঘৰলৈ অহা মানুহগৰাকীৰ কেছটো আপোনাৰ ফাইলত আছিল? এক্জেক্টলি, আপুনি দিয়া এফ ডি কেইখনত যে নামটো আছিলে সেইটোৱে মোক যথেষ্ট সহায় কৰিলে। বনলতা ভূঞা, মানুহগৰাকী বিশ্বনাথ চাৰিআলি। এতিয়া তেন্তে কি কৰা যায়? বিবেকেতো মানুহগৰাকীৰ শ্ৰাদ্ধও পাতিলে। সেইটোৱেতো কথা, আচলতে তেওঁ প্ৰথমতে কথাটো থানাত ইনফৰ্ম কৰিব লাগিছিল, সেইটো নকৰিল, তাৰ ফলত মোৰ কাম বাঢ়িল। অৱশ্যে আপুনি দিয়া তথ্যৰ ভিত্তিত মই কেছটো বনাই ডায়েৰীখন বিশ্বনাথ থানালৈ পঠিয়াই দিছোঁ। অৱশ্যে ফোনত মই বিশ্বনাথ থানাৰ ওচিৰ লগত কথাটো আলোচনা কৰিছোঁ, সেই বিষয়ে আপুনি নিশ্চিন্ত থাকক। গতিকে আপুনি সকলো টেনশ্যন পৰিহাৰ কৰি ঘৰৰ কামত মন দিয়ক। আপুনি? নমস্কাৰ, আচলতে মই আপোনাক লগ পাবলৈ আহিলোঁ। মোক লগ পাবলৈ আহিলে? কওকচোন। হেৰা, তুমি সদায় কোৱা নহয় অ'চি বৰুৱাই মোকহে লগ কৰিবলৈ আহে, আজি তেখেতে তোমাক লগ কৰিবলৈ আহিছে। বাৰু এটা কথা কওকচোন, আপোনাৰ ছোৱালীগৰাকীক কোনোবা এটা ল'ৰাই কলিকতাৰ পৰা খুব আমনি কৰি থাকে, হয়নে? হয় হয়, প্ৰায়ে ফোন কৰি আমনি কৰিছিল, আজি দুদিনমান কৰা নাই কিন্তু। আচ্ছা, এই ল'ৰাজনৰ নামটো কি আছিল? অমিত, মোৰ মনত পৰিছে, ল'ৰাটোৰ নাম অমিত। ৰাইট ৰাইট, অমিত। ল'ৰাজনৰ লগত কণ্টেক্ট কৰি তাক মই সুধিছিলোঁ, তুমি ছোৱালীজনীৰ লগত কি উদ্দেশ্যত কথা পাতা? কি ক'লে তেওঁ? যিটো কথা ক'লে শুনিলে আপুনি আকাশৰ পৰা পৰি যোৱা যেন লাগিব। আচ্ছা, সি আপোনাৰ ছোৱালীৰ লগত কি কথা পাতে? কথা আৰু ক'ত পতা হয় বৰুৱা, জোনাকীয়ে ফোনটো ৰিচিভ কৰিলেই ল'ৰাটোৱে হেনো কয়, মই অমিতে কৈছোঁ কলিকতাৰ পৰা, বছ লগে লগে তাই ফোন কাটি দিলেই নহয়। নহয় নহয়, জোনাকীয়ে এদিন কঠোৰ হৈ কৈ দিলে নহয়, এনেদৰে যদি সদায় ফোন কৰি থাকে মই কিন্তু পুলিচত ইনফৰ্ম কৰিম। ভেৰি গুড, আপোনাৰ ছোৱালীৰ তাৰমানে পুলিচৰ ওপৰত বিশ্বাস আছে, যদিও আপোনাৰ ল'ৰা বিবেকৰ পুলিচৰ ওপৰত বিশ্বাস নাই, কথাটো মই ভাল পাইছোঁ। আৰু এটা কথা, দত্তই যিদিনা ল'ৰাটোৰ ফোন নম্বৰটো দিলে মই ইনকুৱাৰী আৰম্ভ কৰি দিলোঁ নহয়। আপোনাক অশেষ ধন্যবাদ। ল'ৰাটোৰ কিবা সুংসূত্ৰ পাইছেনে? কি কথা কয় হে, পুলিচৰ হাতৰ পৰা আজিলৈকে কোনোবা হাৰি গৈছে? ল'ৰাজন কলিকতাত থাকে, টাটা কনচালটেঞ্চি ছাৰ্ভিচত চাকৰি কৰে, সি ছফ্টৱেৰ ইঞ্জিনিয়াৰ, আৰু আচল কথাটো কি জানে, ল'ৰাজন গুৱাহাটীৰ। অঁ, ল'ৰাজন গুৱাহাটীৰ নেকি? অঁ। তেন্তে কলিকতাত থকা ল'ৰাটোৱে ফোন নম্বৰটো পালে কেনেকৈ? হেৰা অৰুণা, আজিকালি ফোন নম্বৰ এটা যোগাৰ কৰাটো কি ডাঙৰ কথা, কত সুবিধা আছে। কিন্তু জোনাকীৰ ফোন নম্বৰটো লৈ তেওঁ কি কৰিব? সেইটো ল'ৰাজনেহে জানে, জোনাকীয়ে ল'ৰাজনৰ কথাখিনি শুনা হ'লেই কথাটো স্পষ্ট হৈ পৰে। ইয়াত ধৈৰ্য ধৰাৰ কথা আহিল ক'ৰ পৰা? চিনি নোপোৱা ল'ৰা এটাৰ লগত তাই কথা পাতিবই বা কেলে? আৰু তাই তেনে ছোৱালী নহয়, জোনাকীৰ মতে আজিকালি মোবাইল ফেচবুকৰ জৰিয়তে বহুতো ব্লেকমেইলিঙো হয় হেনো। আপুনি ঠিক কথাই কৈছে, ল'ৰাজনৰ লগত কণ্টেক্ট কৰি তাক মই সুধিছিলোঁ, তুমি ছোৱালীজনীৰ লগত কি উদ্দেশ্যত কথা পাতা? কি ক'লে তেওঁ? যিটো কথা ক'লে শুনিলে আপুনি আকাশৰ পৰা পৰি যোৱা যেন লাগিব, বুজিছে মিষ্টাৰ দত্ত?
ল'ৰাজনৰ মাক দেউতাকে তাৰ বিয়া পাতিব বিচাৰিছে আৰু ইণ্টাৰেষ্টিংলি আপোনাৰ ছোৱালীজনীক পচন্দ কৰিছে। আৰু আজিকালিতো জানেই ল'ৰা ছোৱালী বুজাবুজি হৈহে বিয়াত সন্মতি দিয়ে, গতিকে মাক দেউতাকে আগবঢ়াৰ আগতে ল'ৰাজনকে ছোৱালীজনীৰ লগত কথা পাতিবলৈ দিলে আৰু সেইকাৰণেই সি ফোনত কথা পাতিছিলে। হে হৰি, ক'ৰ কথা গৈ ক'ত পালেহি? আচলতে ল'ৰাজন ভাল আৰু যিখিনি জানিব পাৰিছোঁ স্বভাৱ চৰিত্ৰ খুবেই ভাল। বৰুৱা, আপুনি ইমানখিনি সহায় আমাক কৰিলে যেতিয়া ল'ৰাটোৰ মাক দেউতাক কোন সেই খবৰটো দি সহায় নকৰে কিয়? আমিতো জোনাকীৰ বিয়াৰ বাবে ভাল ল'ৰা এটা বিচাৰিয়ে আছোঁ। আপোনাৰ মনত আছে আপোনাৰ ঘৰলৈ যেতিয়া মই প্ৰথম দিনাখন আহিছিলোঁ নহয়, এই কথাটো আপুনি সেইদিনাখনেই কৈছিলে। হয় হয় কৈছিলোঁ। তেন্তে আজি মই কওঁ, শুনক, অমিত মোৰেই ল'ৰা। কি ক'লে? অমিত আপোনাৰেই ল'ৰা? হয়, মাকে তাৰ কাৰণে বহুত ছোৱালী চালে কিন্তু পচন্দ নহয় আৰু অৱশেষত আপোনাৰ ছোৱালীত চকু পৰিল। এতিয়া সকলো বুজি পালোঁ, কিন্তু এটা কথা বুজি নাপালোঁ, আপুনি ইমান দিনে ৰহস্য কৰি থকাতকৈ প্ৰথম দিনাই প্ৰস্তাৱটো দি নিদিলে কিয়? কেনেকৈ দিম, সেয়া তদন্তহে আছিল। ল'ৰাৰ মাকে ক'ৰবাত ছোৱালীজনী দেখিলে, তাৰপিছত মোক ক'লে, তাৰপিছত ঘৰখন আৰু ছোৱালীজনীৰ বিষয়ে এনকোৱাৰী কৰাৰ দায়িত্ব মোৰ মূৰত জাপি দিলে। শেষত যেনিবা দত্তই মোৰ লগত সহযোগিতা কৰিলে। হেৰি, সহযোগিতা নকৰি কেনেকৈ থাকিম হে? ইতিমধ্যে আপোনাৰ পুলিচ ভেৰিফিকেশ্যন চাৰ্টিফিকেট কলিকতাত থকা ল'ৰালৈ মাকে পঠাই দিলে আৰু সিও ছোৱালীৰ লগত কথা পাতিবলৈ উগুল টুগুল লগালে। তাৰমানে জোনাকীৰ ফোন নম্বৰটো আপুনিয়ে দিছিল নহয়? হেৰা, কিনো পুৰণা কথাবিলাক সুধি থাকা হে। জোনাকীৰ বিয়াৰ প্ৰথম পৰ্ব শেষ হ'ল, এতিয়া আমালৈ চাহ তাহ না গৈ যোৱা। হ'ব হ'ব, মই এতিয়াই ৰেডি কৰোঁগৈ।